Friends, welcome to my channel All Men's Travel Blog. Aji ami Nongrah le goi asu ejon homeopathic doctor usor jai par pisot no eta disho ami dekham muri khali usorte doctor ghor okol doctor ghor no hoy bahut manhor ghor ase ya ai muri khali roman catholic bilakar etu side e guti tu jongol bolhe forester area ne ki ne na janu moi ne kun bai kinit hoise কিনিও থব পাৰে মোৰ চকাটো আগ চকাটো পাংচাৰ হ'ল তাকে এতিয়া সলাই লওঁ সলাই পেলাই মই আকৌ আহিম আমি নংৰা আহি পালোঁহি আজি ডক্টৰ দেখুৱাবৰ কাৰণে সেইটো ডক্টৰৰ ঘৰ সেইটো এই হোমিঅ' ছ'চিয়েল হোমিঅ'কে আৰু এইটো মৰিশালী মৰিশালীৰ ওচৰতে ডক্টৰৰ ঘৰ অকল ডক্টৰৰ ঘৰ নহয় বহুত মানুহৰ ঘৰ আছে ইয়াত এই মৰিশালী ৰোমান কেথলিকবিলাকৰ এইটো ছাইডে গোটেইটো জংঘল বোধহয় ফৰেষ্টৰ এৰিয়া নেকি নে নাজানো মই নে কোনোবাই কিনি থৈছে কোনোবাই কিনিও থ'ব পাৰে মোৰ চকাটো আগ চকাটো পাংচাৰ হ'ল তাকে এতিয়া সলাই লওঁ সলাই পেলাই মই আকৌ আহিম ভালো আছে ভালো যাই চাই আহোঁ ভালো মানুহৰ ঘৰ দেখা পাইছোঁ সৰু বাট এটা এইটো গৈ আছে এনেকৈ ভালে অকণমান জেগাটুকুৰ কিন্তু খুব ভাল লাগিছে ৰাতিপুৱা আহিলে ইয়াত ফুৰিবলৈ খুব ভাল লাগিব ন এই মানুহে গছবিলাক কাটিছে সেইটো ৰাস্তা এটা ওলাইছে ইফালে ক'ৰবাত গৈছে ইফালেও এই গছ কাটিছে ইয়াত মানুহ ঘৰ বনাব চাগে সিফালে ঘৰ বনাইছে ইয়াৰ সেইটো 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 এনেকৈ এনেকৈ এইবিলাক ঘৰবিলাক ঢেৰ হৈছে এতিয়া ধনী মানুহৰ গাঁও হৈ যাবগৈ আৰু সববিলাক ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড দুমহলীয়া তিনিমহলীয়া ঘৰ ইয়াতো ঘৰ হ'ব যেন লাগিছে গছ কাটিছে নহয় ইয়াতো কোনোবাই ঘৰ বনাব ঠিক আছে ইয়া এই মৰিশালীটো ইয়াৰ পৰা কেনেকৈ দেখাইছে এইটো আমাৰ আমি অহা ডক্টৰৰ ঘৰ আৰু এইটো